হ্যালো এন্ড ওয়েলকাম টু দ্য অফিসিয়াল ইউটিউব চ্যানেল অফ মজা ক্লাস আমি পড়ি আসল ক্লাস এইটর ক্রপ প্রডাকশন এন্ড ম্যানেজমেন্ট আমি অলরেডি ইয়ার চারিটা লেকচার আমি কমপ্লিট করল আর এই হব আমার আজি ফিফথ লেকচার ইয়া সো আজি আমি কি পড়িম আজি আমি পড়িম প্রটেকশন অফ দ্য ক্রপস ফ্রম উইডস ঠিক আছে তো আমি এটা উইডসর বিষয়ে আমি মানে উইডিংয়ের বিষয়ে আমি জানি আমি উইথছ কি হয় সেইটো আমি জানিব লাগিব ঠিক আছে চ' হোৱাট ইজ আ উইড চ' উইড ইজ এন আনডিজাইৰেবল প্লেন ডেট গ্ৰ'জ নেচাৰেলি এলং উইথ দ্য ক্ৰপ বুজি পাইছেনে চ' ডিজ আৰ চাম অফ দ্য ৱাটজ আৰট ডিজ আৰ প্লেণ্ট অ'কে ডিজ আৰ প্লেন বাট দিছ গ্ৰ'জ এলং উইথ দ্য ক্ৰপছ এণ্ড ডেট অলছ' আনডিজাইৰেবলি এণ্ড দে গ্ৰ' নেচাৰেলি অ'কে ন উই ডণ্ট ওৱান দ্য উইডছ বিকজ হোৱাই ৱাই উ ডান দ উ উ উ উইটছ বিকজ উই ওৱান দ্য ক্ৰপছ টু গ্ৰ' বাট দিছ আনৱানটেড প্লেণ্টছ অৰ দিছ আনডিজাৰবল প্লেণ্টছ গ্ৰ' নেচাৰেলী নাও উইল ষ্টাডি যে হোৱাই দ্য উইডিং ইজ নেচেছাৰী অ'কে নাও দা ৰিমোভেল অফ দ্য উইড ইজ কল্ড উইডিং অ'কে দেৰ ইজ আনডাৰ নিউ টাৰ্ম অ'কে উইডিং চ' হোৱাট ইজ উইডিং দা ৰিমুবল অফ উইডছ যে আমি উইডছবোৰ যে আমি ৰিমোভ কৰি দিম আমি ক্ৰপছৰ পৰা ক্ৰপছৰ লগত যিবোৰ থাকে আনৱানটেড প্লান্টছ সেইবোৰ আমি যে ৰিমোভ কৰিম সেই প্ৰচেছটো কোৱা হয় উইডিং ঠিক আছে নে ৱাই ইজ দিছ উইডিং নেচেচাৰী আমাকনো কেলে আমাৰ এই উইডিংটো নেচেচাৰী হৈ পৰিলে কেলে চোৱা বিকজ উইডছে কি কৰে এটা কাইণ্ড অফ কম্পিটিশ্যন লাগে যিবোৰ আমি ক্ৰপছ গ্ৰ' কৰিছোঁ তাহাঁতৰ লগত কম্পিটিশ্যন লাগে কেলে কেনেকুৱা ধৰণৰ কম্পিটিশ্যন লাগে কিহৰ কাৰণে কম্পিটিশ্যন লাগে তাহাঁতি কম্পিটিশ্যন লাগে ৱাটাৰৰ কাৰণে নিউট্ৰিয়েন্সৰ কাৰণে স্পেচৰ কাৰণে লাইটৰ কাৰণে গম পালানে চ' ৱাটাৰ হয়নে আমাক এতিয়া ক্ৰপছ ভালকৈ গ্ৰ' হ'বলৈ কি কি লাগিব ৱাটাৰ নিউট্ৰিয়েঞ্চ স্পেচ জেগা লাগিব লাইট লাগিব হয়নে ছানলাইট লাগিব কিন্তু এতিয়া উইডছে কি কৰে উইডছে এফেক্ট কৰে উইডছে ক্ৰপক এই বস্তুখিনি দৰকাৰ হয় কিন্তু তাহাঁতি এইখিনি টানি লৈ লয় তাহাঁতি এইখিনি লৈ লয় লোৱাৰ তাৰ কাৰণে কি হয় ক্ৰপৰ গ্ৰোথটো এফেক্ট কৰে ক্ৰপ ডাজেণ্ট ইল্ড ৱেল ঠিক আছে এফেক্টিং দ্য গ্ৰ'থ অফ দ্য প্লান্ত না চাম উইচ অলছো ইণ্টাৰফিয়াৰ ডিউৰিং হাৰ্ভেষ্টিং এণ্ড মে বি পইজনাছ ফৰ এনিমেলছ এণ্ড হিউমেন বিংছ টু বুজি পাইছা যে যেতিয়া হাৰ্ভেষ্টিং কৰিম আমি এতিয়া উইডিং কৰিম হয়নে উইডিং কৰিম তাৰপাছত আমি আকৌ হাৰ্ভেষ্টিং কৰিব লাগিব আমি কাটিব লাগিব হয়নে আমাৰ ক্ৰপছবোৰ যেতিয়া ফুললি গ্ৰ'ন হৈ যাব চ' সেই তেতিয়াও আমাক কি হয় দে কেন বি পইজনাছ দে কেন বি পইজনাছ টু ব'থ এনিমলছ এণ্ড হিউমেন বিংছ অ'কে বিক'জ দে আৰ What they grow unnecessarily, okay, and we don't want this plant. And these plants grow by taking all the water, nutrient, space, and light, okay. And now they are affecting us. So, what we'll have to do, we'll have to remove, and that process is called weeding, okay. Now, see, I'm showing you a picture. Now, here is a plant, okay. Here is a plant, she is very unhappy, okay. Why she is unhappy, she is very unhappy because all the other plants near. নিয়াৰ দ্য প্লান নিয়াৰ দ্য ক্ৰপ ইজ আৰ হোৱাট আৰ উইডছ এণ্ড চ' উইডছ আৰ টেকিং অল দ্য এচেঞ্চিয়েল থিংছ ফ্ৰম হাৰ ছ' ন লাইক দ্য স্পেচ দে আৰ টেকিং দ্য স্পেচ দে আৰ টেকিং দ্য স্পেচ দে আৰ টেকিং দ্য লাইট দে আৰ টেকিং অল দ্য নিউট্ৰিয়েণ্টছ দে আৰ টেকিং দ্য ৱাটাৰ চ' নাথিং ইজ লেফ্ট ফৰ দ্য ক্ৰপ চোন ন চ' ডিছ ৰিজাল্টছ ইন দ্য হোৱাট ডিচ ৰিজাল্ট ইন দিছ ৰিজাল্টছ ইন এফেক্টিং দ্য গ্ৰোথ অফ দ্য প্লান্ট অ'কে চ' সেইটো কাৰণে কি হৈ যায় এই উইডছবোৰে চব যে বস্তুবোৰ লৈ লয় তাৰ কাৰণে যিটো আমাৰ যিটো আমি একচুৱেল ক্ৰপ আছে যিটো গ্ৰ'থ হ'ব লাগিছিলে সেই গ্ৰ'থটো কমি যায় ঠিক আছে আৰু তাহাঁতক এফেক্ট কৰে ঠিক আছে নাও দেৰ আৰ ডিফাৰেণ্ট মেথড উইচ আৰ ইউজ ফৰ ৰিমোভিং উইথছ ঠিক আছে ত' আমি এতিয়া বেলেগ বেলেগ মেথডছ আমি ইউজ কৰিম কেনেকৈ আমি উইডিং কৰিম মানে কেনেকৈ আমি উইথ উইডছবোৰ কেনেকৈ ওলাম ডিফাৰেণ্ট মেথডছ চ' কিছুমান মেথড আছে যিবোৰ আমি ফাৰ্ষ্টতে কৰিব পাৰোঁ যেনেকৈ টিলিং বিফ'ৰ শ্বয়িং য' আমি গুটি দিয়াৰ আগতে আমি যেতিয়া আমি চাম যে লেণ্ডটোত যেতিয়া আমি যিটো লেণ্ডত আমি গুটি দিম সেই যদি লেণ্ড দিয়া গুটি দিয়া সেই লেণ্ডটোত আমি যদি চাওঁ যে তাত দেখিম যে কিছুমান আনৱানটেড ক্ৰপছ আনৱানটেড প্লান্টছ অলৰেডি গ্ৰ' কৰি আছে সেইবোৰ হৈছে উইডছ ত' সেইবোৰক আমি তেতিয়াই মাৰি পেলাব পাৰোঁ কেনেকৈ উই কেন আপ্ৰুড ডেম উই কেন আপ্ৰুড ডেম আমি উঘালি পেলাব পাৰোঁ হাঁ আৰু উঘালি পেলালে কি হ'ব তাহাঁতি তাতে তাতে মৰি যাব তাতে ড্ৰাই হৈ যাব আৰু শ্বইলৰ লগত মিক্স হৈ যাব ঠিক আছে চ' টিলিং বিফৰ শ্বয়িং অফ ক্ৰপছ হেল্পছ ইন আপ্ৰোটিং এণ্ড কিলিং অফ উইটছ ফাইন নেক্সট উইক কেন ফিজিকেলি ৰিমোভ ত' উইকেন ফিজিকেলি ৰিমোভ দ্য উইটছ বাই আপ্ৰোটিং অৰ কাটিং ডেম ত' আমি আপ্ৰোট উঘালি আনিব পাৰোঁ বা কাটি পেলাব পাৰোঁ কেনেকৈ উইথ দ্য হেল্প অফুল কল এজ খুৰপি খুৰপি বুলি এটা টুল আছে সেই টুলটো এগ্ৰিকালচাৰেল টুল হয় আমি সেই টুলটো ইউজ কৰি আমি কি কৰিব পাৰোঁ আমি উইটছবোৰ ৰিমোভ কৰিব পাৰোঁ পাৰোঁ ঠিক আছে আমি উইডছবোৰ আমি ৰিম'ভ কৰিব পাৰোঁ এতিয়া এতিয়া যিটো আমি খুৰপি কৈছোঁ খুৰপী দেখিবলৈ কেনেকুৱা চ' খুৰপী দেখিবলৈ এনেকুৱা দেখিছানে ফাৰ্ষ্ট পিকচাৰখন চ' এইখন হৈছে খুৰপী চ' এইখন খুৰপী ইউজ কৰি আমি কি কৰিব পাৰোঁ আমি ৰিম'ভ কৰিব পাৰোঁ আমি যিবোৰ উইচ আছে সেইবোৰ আঁতৰাই দিব পাৰোঁ নেক্সট দেৰ ইজ আনাডাৰ মেচিন নৌন এজ চিড ড্ৰিল চিড ড্ৰিল বুলি আৰু এটা মেচিন আছে ত' এই মেচিনটো আমি ইউজ কৰিব পাৰোঁ উইথবোৰ আঁতৰাবলৈ দেখিছানে ইয়াত ছেকেণ্ড পিকচাৰখনত চোৱা কেনেকৈ উইথ আঁতৰাইছে ঠিক আছে চ' দিছ ইজ নৌন এজ চিড ড্ৰিল নাও নাও ভেৰি ইম্পৰ্টেণ্ট উই অলছ' ইউজ চাম কাইণ্ড অফ কেমিকেলছ টু ৰিমোভ দ্য উইডিছ অ'কে টু ৰিমোভ দ্য উইড উই ইউজ চাম কাইণ্ড অফ কেমিকেলছ এণ্ড দ'জ কেমিকেলছ আৰ নৌন এজ উইডিচাইটছ অ'কে এক্সাম্পল অফ উইডিচাইটছ আৰ টু ফ'ৰ ডি চ' এইটো এটা কি হয় এইটো এটা উইডিচাইটছ হয় আৰু এইটো কেমিকেলি প্ৰডিউচ কৰা হয় ত' কেমিকেলি প্ৰডিউচ কৰা হয় আৰু এই উই এইবোৰক কি বুলি কয় উইডিচাইটছ বুলি কোৱা হয় এইবোৰ কেনেকৈ আমি এপ্লাই কৰিম এইবোৰ আমি কি কৰিম এইবোৰ আমি মিক্স কৰিম পানীৰ লগত সেইটো এক্সটেণ্ডলৈকে মিক্স কৰিম যিটো যিমান আমাৰ দৰকাৰ হয় যিমান আমাৰ দৰকাৰ হয় আমি সিমান পানীৰ লগত মিক্স কৰিম দেন উই উইল স্প্ৰে ইট অ'ভাৰ আৱাৰ ক্ৰপছ চ' দিছ উইডিচাইডছ আৰ মিক্সড উইথ ৱাটাৰ টু এক্সটেণ্ড ৰিকুৱায়াৰ্ড এণ্ড স্প্ৰে' ইন দ্য ফিল্ড উইথ এ স্প্ৰেয়াৰ চ' চ' এইবোৰ আমি তেনেকৈ আমি কি কৰিব পাৰোঁ আমি স্প্ৰে' কৰি পেলাই আঁতৰাই দিব পাৰোঁ ফাইন চ' নেক্সট চোৱা ইয়াত কেনেকৈ ইউজ কৰিছে দেখিছানে চ' ইয়াত কেনেকৈ ইউজ কৰিছে চ' দিছ ইজ আ চ' দিছ ইজ হোৱাট দিছ ইজ আ উই ডি চাইড চ' এইটো এটা কেমিকেল হয় ত' এইটো কেমিকেল ইউজ কৰিছে ফাৰ্মাৰজনে হয়নে টু ৰিমুভ দ্য ক্ৰপ চ' ডেট ফাৰ্মাৰ ইজ দ্য ফাৰ্মাৰ হেজ মিক্সড দ্য কেমিকেল ডেট ইজ দ্য উইডি চাইড অ'কে উইডি চাইড উইথ হোৱাট উইথ ৱাটাৰ এণ্ড হি ইজ ট্ৰাইং টু স্প্ৰে ইট অ'ভাৰ হিজ ফিল্ড চ' ডেট দ্য উইচ গেটছ ৰিমুভ ফাইন বুজি পালা ন ও ওৱান মৰ থিং ডু দিছ উইডি চাইটছ হেভ এনি এফেক্ট অন দ্য পাৰ্চন হেণ্ডলিং দ্য হেণ্ডলিং দ্য উইডি চাইড স্প্ৰেয়াৰ এতিয়া চোৱা এই যিজন মানুহ আছে তেওঁ যে স্প্ৰে কৰি আছে তেওঁক কিবা এফেক্ট কৰিব নেকি বা হেল্থৰ ইছ্যুচ আছে নেকি আছে অবভিয়াছলি আছে চ' দে হেভ টু বি ভেৰি কেয়াৰফুল ৱাইল ইউজিং দ্য উইডিচাইডছ বিকজ ইট May be harmful for the health of the farmer or who is using it. Okay, because it is a kind of chemical. So nowadays, these uh, weedicides are replaced by. Uh, herbicides okay these are made from plants okay, so it is not that harm not that much harmful uh, for the human being so so see spraying of herbicides may affect the health of the farmers they should use the chemicals very carefully they should cover their face with a piece of cloth okay so we will have to cover they they will have to cover their face with a piece of cloth while uh, spraying over the crops fine so muzi pala so next amar yate amar weeding to শেষ হৈছে ছ' নেক্সট আমি পঢ়িম কি হাৰ্ভেষ্টিং নাও নাও আৱাৰ ক্ৰপছ আৰ ৰেডি চ' উই আৰ ডান অ'কে নাও উই আৰ ডান নাও উইল হেভ টু কাট দ্য ক্ৰপছ ইছৰ ন অল দ্য মেচৰ ক্ৰপছ চ' দিছ প্ৰচেছ অফ কাটিং অফ ক্ৰপছ ইজ নৌন এজ ইজ নৌন এজ হাৰ্ভেষ্টিং চ' এইটোকে আমি হাৰ্ভেষ্টিং বুলি কওঁ ঠিক আছে চ' এতিয়া এই যিটো হাৰ্ভেষ্টিং হয়তো কিমান দিন লাগে চ' হ'বলৈ মানে আমাৰ ক্ৰপছটো চ' থ্ৰী টু ফ'ৰ মান্থছ লাগে ইট টেক্স ইউজুৱেলি থ্ৰী টু ফ'ৰ মান্থ্ছ ফৰ এ চিৰিল ক্ৰপ যিবোৰ চিৰিল থাকে আমাৰ সেই ক্ৰপবোৰক আমাৰ মেচিয়ৰ হ'বলৈ থ্ৰী টু ফ'ৰ মান্থ্ছ লাগে ঠিক আছে ন হাউ উইল হাউ উইল ডু দিছ হাৰ্ভেষ্টিং আমি হাৰ্ভেষ্টিং কেনেকৈ কৰিম আমাৰ কিছুমান ইয়াৰ টুলচ আছে হয়নে ছ' ফাৰ্ষ্ট টুল ইজ ন'ন এজ হোৱাট এ চিকল দেখিছেনে এইখন ফাৰ্ষ্ট পিকচাৰখনত চোৱা এইটো এটা কি হয় এইটো এটা চিকল বুলি কোৱা হয় ইয়াক ঠিক আছে ত' এইকেইটা লৈ পেলাই আমি কাটিম ক্ৰপছবোৰ আমি কাটিম ঠিক আছে আৰু নহ'লে উই ইউজ আ মেচিন কল এছ হাৰ্ভেষ্টাৰ ঠিক আছে নে এইখন এখন মেচিন হয় এখন এখন মেচিন হয় মেচিনটো ইউজ কৰে কেনেকৈ হাৰ্ভেষ্ট কৰিব লাগে দেখিছেনে ক্ৰপছবোৰ কেনেকৈ আঁতৰাই দিছে চ' চ' আমি মানে কি হয় এইটো এটা অলপ হাৰ্ভেষ্টাৰটো কষ্টলি হৈ যায় মেচিন হৈ যায় চ' যাৰ ওচৰত লেণ্ড কম আছে হয়নে চ' তাহাঁতি এই হাৰ্ভেষ্টাৰখন ইউজ নকৰে ত' দে ইউজ আ ছিম্পল চিকেল অ'কে টু ফৰ হাৰ্ভেষ্টিং অ'কে ন আফটাৰ ন আফটাৰ দ্য ক্ৰপছ আৰ হাৰ্ভেষ্টেড চ' আমাৰ ক্ৰপছবোৰ আমাৰ হাৰ্ভেষ্ট কৰি দিলোঁ আমাৰ ওচৰত ক্ৰপছ আছে এতিয়া কি কৰিব লাগিব আমি সেই গ্ৰেইনছবোৰ ছেপেৰেট কৰিব লাগিব হয়নে গ্ৰেইনছবোৰ ছেপাৰেট কৰিব লাগিব ক'ৰ পৰা ছেপাৰেট কৰিব লাগিব আমি সেই চেফ হা আমি সেই চেফবোৰৰ পৰা আমি ছেপেৰেট কৰিব লাগিব আৰু সেই প্ৰচেছটো কয় তোমাৰ থ্ৰেছিং ঠিক আছে সেই প্ৰচেছটো ৰিমোভেল অফ দ্য চিড্ছ ফ্ৰম দ্য চেফ ইজ নৌন এজ থ্ৰেছিং ঠিক আছে এইটো থ্ৰেছিং বুলি কোৱা হয় আৰু এই থ্ৰেছিংটো কেনেকৈ কৰা হয় আমাৰ এটা মেচিন আছে সেই মেচিনটোৰ নাম হৈছে থ্ৰেছাৰ চ' থ্ৰেছাৰ থ্ৰেছিং থ্ৰেছিং থ্ৰেছাৰ একেধৰণৰ নাম চ' থ্ৰেছাৰ এটা মেচিন হৈছে আৰু থ্ৰেছিংটো হৈছে প্ৰচেছটো ঠিক আছে ত' এতিয়া দেখিছানে থ্ৰেছাৰ কোনটো হয় চ' এইখন হৈছে তোমাৰ থ্ৰেছাৰ ঠিক আছে ইয়াত কেনেকৈ কি কৰিছে ইয়াত তোমাৰ সেইফালে আই আলছ ইউ টাষ্ট এ মেণ্ট চ' দেখিছানে ইয়াত কেনেকৈ এইবোৰ ভৰাই দিছে এইবোৰ আমাৰ কি হয় এইবোৰ আমাৰ এইবোৰ আমাৰ যিবোৰ আমাৰ ক্ৰপছ হয় হয়নে যিবোৰ আমি কাটিলোঁ কাটিলোঁ কাটি পেলাই ইয়াত এনেকুৱা মেচিন এটা আছে মেচিনটোত ভৰাই দিয়া হয় আৰু তাৰপিছত এইবোৰ কি হয় চেফ ত' এই চেহবোৰ ওলাই গৈছে এইফালে যিবোৰ আমাক নালাগে ত' আমি পাছতকৈ এইবোৰ ইউজ কৰিব পাৰিম ফৰ ফৰ দ্য এনিমেলছ অ'কে এনিমেল ফুড উই কেন ইউজ দেম চ' এইবোৰ আমি আঁতৰাই দিছোঁ আৰু ছেপাৰেট কৰি দিছোঁ আৰু যিবোৰ আমাৰ গ্ৰেইন যিবোৰ দৰকাৰ হয় সেইবোৰ বেলেগকৈ এটা ছাইডে ওলাই যায় চ' এইটো হৈছে তোমাৰ এটা কি হয় থ্ৰেছাৰ ঠিক আছে ছামটাইমছ ছামটাইমছ আমি কি কৰোঁ আমি এতিয়া এডভান্স হৈ গৈছোঁ তো আমি ইমান কষ্ট কৰি নাথাকোঁ এবাৰ হাৰ্ভেষ্টিং কৰিম এবাৰ আকৌ থ্ৰেছিং কৰিম চ' কি কৰোঁ আমি এটা মেচিন ইউজ কৰোঁ সেই মেচিনটোৰ নাম হৈছে কম্বাইন চ' কম্বাইন মানে কিবা এটা বস্তু কম্বিনেশ্যন থাকিব লাগিব হয়নে দেৰ মাজ বি চাম কম্বিনেশ্যন হাৰ্ভেষ্টাৰ এণ্ড এ থ্ৰেছাৰ চ' আমি হাৰ্ভেষ্টাৰৰ যিটো যিখন যিখন হাৰ্ভেষ্ট আমি হাৰ্ভেষ্টাৰৰ আমি কথা চাইছিলোঁ অলপ আগতে চ' সেইখনৰ কামো কৰিব আৰু তোমাৰ কি কৰিব থ্ৰেছিঙৰ কাম থ্ৰেছাৰৰ কামো কৰিব ঠিক আছে ছ' আমাৰ হাৰ্ভেষ্ট হৈ গ'ল ক্ৰপছ কাট খায়ো গ'ল আৰু আমাৰ ছেপাৰেটো হৈ গ'ল যিবোৰ ছিডছ লাগে ফ্ৰম দা চেফ চ' এইখনক এই ছেকেণ্ড পেজ সুধিছোঁ এইখন তোমাৰ হৈছে কি হ'ল এইখন হৈছে এখন কম্বাইন চ' কম্বাইনত ইয়াত কি কৰা হয় ইয়াত তোমাৰ ক্ৰপছটো ভৰাই দিলা ঠিক আছে অঁ নিজে নিজে হাৰ্ভেষ্ট কৰিলে হাৰ্ভেষ্ট কৰাৰ পাছত লগালগ এই ছাইডে তোমাৰ যিবোৰ আমাৰ গুটি আছে সেইবোৰ আমাৰ ছিডছবোৰ সেইবোৰ আমাৰ ওলাই গ'ল ছ' ইটছ ভেৰি ইটছ এ ভেৰি ইউজফুল মেচিন অকে নাও চি দ্য ফাৰ্মাৰ্চ উইথ স্মল হোল্ডিংছ অফ লেণ্ড ডু দ্য চেপাৰেচন অফ গ্ৰেইনছ এণ্ড চেফ বাই উইনিং চ' কি কৰে কিছুমান ফাৰ্মাৰ্চ আছে ইমান ডাঙৰ হোল্ডিং নাই মানে ইমান এটা ডাঙৰ জেগা নাই চ' তাহাঁতক ইমান ডাঙৰ ডাঙৰ মেচিনছ দৰকাৰ নাই তাহাঁতৰ সৰু এটা প্লট আছে কিন্তু ষ্টিল তাহাঁতিতো ৰিমোভ কৰিব লাগিব হয়নে ত' তাহাঁতি ৰিমোভ কৰিব লাগিব সেই প্ৰচেছটো কোৱা হয় উইন'ং ঠিক আছে সেই প্ৰচেছটো কোৱা হয় উইনয়িং ত' উইনয়িং ইজ দ্য প্ৰচেছ অফ ছেপাৰেচন অফ গ্ৰেইনছ ফ্ৰম দা চেফ বাট হোৱাট ডু ইউ ইজ উই ইউজ দিছ টাইপ অফ মেচিনছ চোৱা উই ইউজ দিছ টাইপ অফ মেচিনছ এই মেচিনছটো এইফালেদি ভৰাই দিয়া হয় আৰু এইফালেদি আমাৰ কি হয় ছিডছবোৰ ওলাই আহে নহ'লে আমি কিছুমান আৰু ট্ৰেডিশ্যনেল মেথডছ আমাৰ কিছুমান ইউজ কৰা হয় উইনয়িঙৰ যেনেকৈ ধৰা তুমি কিবা এনেকুৱা বটা দিয়ে ফেন এনেকৈ ধৰি থাকে ওপৰত ডলা এখনত ধৰি থাকে আৰু বতাহ মাৰি থাকে এইফালে আৰু চব ছেপেৰেট হৈ যায় চেফবোৰ আঁতৰি যায় আৰু সেই যিবোৰ গ্ৰেইনছ আছে সেইবোৰ এফালে থাকি যায় চ' সেইটো এটা আমাৰ ছেপাৰেশ্যনৰ মেথড হয় চ' দিছ আৰ চাম অফ দ্য মেথডছ উইচ উই ইউজ টু চেপাৰেট দা চেফ ফ্ৰম দা ফ্ৰম দ্য হোৱাট ছাৰ ফ্ৰম দ্য চিট গ্ৰীণছ অ'কে ফাইন ত' ঠিক আছে ত' এইটো আমি আজি পঢ়িলোঁ চ' আমাৰ ইয়াতে আমাৰ শেষ হৈছে ত' আমি এতিয়া আমি নেক্সট আকৌ আমি পঢ়িম যে আমি ষ্ট'ৰেজ আমি যে যিবোৰ আমাৰ ওলালে ছিটছবোৰ সেইবোৰ আমি ষ্ট'ৰ কৰিব লাগিব চ' নেক্সট ক্লাছত আমি নেক্সট লেকচাৰত আমি পঢ়িম যে কেনেকৈ আমি ষ্ট'ৰ কৰিব লাগে ঠিক আছে চ' আৰু যোৱা আমাৰ এতিয়া ইয়াতে শেষ হৈছে চ' তাৰ আগতে আমি কিছু এটা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ যে মজা ক্লাছে দি আছে মজা ক্লাছে দিছে ক্লাছ ছিক্স টু টুৱেলভ ট্ৰাইট অনলাইন চ' ইট দিছ ইজ এভেইলেবল ইন ব'ড আছামিছ এণ্ড ইংলিছ মিডিয়াম চ' তোমালোকৰ এটা অনলাইন মোড অফ ইয়াত ক্লাছ হ'ব ঠিক আছে কিন্তু ইয়াতো অলপ এডভান্স হ'ব ইয়াতে তোমাৰ কি হ'ব উইল ডিছকাছ অল দ্য ক্লাছেছ থ্ৰ পিকচাৰ্ছ এনিমেশ্যন এণ্ড ভিডিঅ'ছ দেন আমি কি কৰিম উইল ইউজ অল দ্য লেটেষ্ট টেকন'লজিছিছিছ এভেইলেবল দেন দেৰ উইল বি চাম প্ৰি ৰেকৰ্ডেড চেচনছ অলছ ইন কেছ ইয়ৰ ক্লাছেছ Missed and also there will be extra revision classes, okay. And also, we will give you some organized notes once your chapter is complete in the form of PDFs, and also we will have chapter wise evaluation tests. So that when once you complete your chapter, we will take we will evaluate you, okay. So, whether you have learned or not by taking a uh, test. অ'কে চ' জইন নাও এণ্ড ষ্টাৰ্ট লাৰ লাৰ্ণিং চাইলেণ্টলি ফ্ৰম ইউৰ হোম চ' তোমালোকে কি কৰিব পাৰিবা তোমালোকে আমাৰ ৱেবচাইট এটা আছে ডাব্লিউ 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 ডট মজা ক্লাছ ডট কম তাত গৈ তোমালোকৰ নামটো ৰেজিষ্টাৰ কৰিব পাৰিবা নহ'লে তোমালোকে কল কৰিব পাৰিবা ছেভেন ডাবল জিৰ' টু ছিক্স ওৱান ফাইভ ছেভেন টু এইট ইয়াত কল কৰি তোমালোকে নিজৰ ছিটটো বুক কৰিব পাৰিবা ঠিক আছে চ' আজি ক্লাছটো ইমান শেষ হ'ব টিল দেন বাবাই মিটু ইন দ্য নেক্সট লেকচাৰ অ'কে